নমস্কাৰ, উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষত নামভৰ্তি কৰা সকলোকে পোনপ্ৰথমে অভিনন্দন জনাইছোঁ আৰু এই বৰ্ষৰ প্ৰথমটো অনলাইন শ্ৰেণীলৈ স্বাগতম জনাইছোঁ। কৰোণা মহামাৰীয়ে সমগ্ৰ বিশ্বতে এক অচলাৱস্থাৰ সৃষ্টি কৰিছে। তাৰ প্ৰভাৱ শৈক্ষিক ক্ষেত্ৰখনতো পৰিছে। শিক্ষানুষ্ঠানসমূহ বন্ধ হৈ পৰাৰ পৰিপ্ৰেক্ষিতত তোমালোকে যাতে ঘৰতে থাকি পাঠগ্ৰহণৰ প্ৰক্ৰিয়া অব্যাহত ৰাখিব পাৰা, তাৰ বাবে আমাৰ ফালৰ পৰা এই অনলাইন শ্ৰেণীসমূহৰ জৰিয়তে এক ক্ষুদ্ৰ প্ৰয়াস আগবঢ়াইছোঁ। এই পদক্ষেপত তোমালোকৰ সম্পূৰ্ণ সহায় সহযোগিতা কামনা কৰিলোঁ। আজি মই পাঠ্যপুথিৰ প্ৰথম পাঠ সত্যনাথ বৰাদেৱৰ ধনৰ ব্যৱহাৰ আৰম্ভ কৰিবলৈ লৈছোঁ। প্ৰথমে পাঠ নিৰ্বাচনৰ উদ্দেশ্য সম্পৰ্কে অৱগত কৰিব বিচাৰিছোঁ। পুৰণি অসমীয়া গদ্য সাহিত্যৰ এটি গৌৰৱোজ্জ্বল ইতিহাস আছে। একেদৰে আধুনিক অসমীয়া গদ্য সাহিত্যও জোনাকী যুগৰ পৰা বিভিন্নগৰাকী লেখকৰ হাতত পৰিপুষ্টি লাভ কৰি বৰ্তমানৰ ৰূপ লাভ কৰিছে। এইখিনিতে অসমীয়া গদ্য সাহিত্যৰ ইতিহাস সম্পৰ্কে চমুকৈ দুটামান তথ্য উনুকিয়াব বিচাৰিছোঁ। অসমীয়া গদ্য সাহিত্যৰ জনক ভট্টদেৱ। ভট্টদেৱৰ সম্পূৰ্ণ নাম বৈকুণ্ঠনাথ ভাগৱত ভট্টাচাৰ্য। তেখেতৰ কথা ভাগৱত আৰু কথাগীতাই হৈছে প্ৰথম অসমীয়া ভাষাত ৰচিত গদ্য পুথি। ইয়াৰ আগলৈকে অসমীয়া ভাষাত ৰচনা কৰা সকলোবোৰ সাহিত্য ছন্দবদ্ধ অৰ্থাৎ পদ্যত ৰচিত হৈছিল। তাৰপিছত বুৰঞ্জী সাহিত্য আৰু চৰিত পুথিসমূহো গদ্যত লিখা হৈছিল। 1846 খ্ৰীষ্টাব্দত প্ৰকাশ পোৱা অৰুণোদয় আলোচনীৰ জৰিয়তে আধুনিক অসমীয়া গদ্য সাহিত্যৰ ইতিহাসৰ আৰম্ভণি হয়। অৱশ্যে অৰুণোদয়ৰ গদ্য ৰীতিও আছিল কিছু পৰিমাণে পুৰণি অসমীয়া গদ্যৰ সংমিশ্ৰিত ৰূপ। তাৰপিছত 1899 চনৰ পৰা 1903 চনলৈকে প্ৰকাশিত জোনাকী আলোচনীত অসমীয়া গদ্য সাহিত্যই পৰিপূৰ্ণতা লাভ কৰে। জোনাকী আলোচনী প্ৰকাশ হৈ থকাৰ কালচোৱাক জোনাকী যুগ নামেৰে নামকৰণ কৰা হৈছে। জোনাকী আলোচনীৰ জৰিয়তে অসমীয়া সাহিত্যলৈ পশ্চিমীয়া গদ্য ৰীতিৰ প্ৰভাৱৰ আমদানি ঘটে, কাৰণ সেই সময়ত অসমৰ বহু ডেকাই কলিকতাত উচ্চ শিক্ষা ল'বৰ বাবে গৈ বঙলা সাহিত্যৰ গদ্য ৰীতিৰ দ্বাৰা প্ৰভাৱিত হৈ জোনাকী আলোচনীত অসমীয়া ভাষাত গদ্য ৰচনা কৰিবলৈ লয়। পাঠটোৰ লেখক সত্যনাথ বৰাদেৱ জোনাকী যুগৰে এজন গদ্য লেখক। এই পাঠটোৰ জৰিয়তে তোমালোকক বিশেষকৈ জোনাকী যুগৰ গদ্য ৰীতি, প্ৰকাশভংগী আদিৰ লগতে ধনৰ ব্যৱহাৰ কেনে হোৱা উচিত এই সম্পৰ্কে অৱগত কৰিবলৈ বিচৰা হৈছে। জোনাকী যুগৰ এগৰাকী উল্লেখযোগ্য গদ্য লেখক হিচাপে খ্যাতি অৰ্জন কৰা সত্যনাথ বৰাদেৱক অসমীয়া সাহিত্যৰ বেতন হিচাপে আখ্যা দিয়া হয়।